Welcome everyone. আজি এটা নতুন সেশন আৰম্ভ কৰিম। সেশনটো হৈছে সাহিত্য একাডেমি এৱাৰ্ডৰ পাৰ্ট 2। পাৰ্ট 1 যদি কোনোবাই চোৱা নাই তেনেহলে ওপৰত থকা আই বাটনটো ক্লিক কৰি আগৰ ভিডিওটো চাই ল'ব। তেনে আৰম্ভ কৰো। প্ৰথম 1972 পাইছিলে অঘৰী আত্মাৰ কাহিনী নামৰ নভেলখনে। নভেলখনৰ লেখকৰ নাম সৈয়দ আব্দুল মালিক। এখেতৰ জীৱনীও ইম্পৰ্টেন্ট, আপোনালোকে অলপ নিজৰভাৱে চাব, গুৰুত্ব দিব তেখেতৰ ওপৰত। প্ৰেসিডেন্ট হৈছিলে তেখেত অসম সাহিত্য সভাৰ 1977ত। তাৰপিছত তেখেতে পদ্মশ্ৰী পাইছিলে 1984ত, পদ্মভূষণ পাইছিলে 1992ত, শ্ৰীমন্ত শংকৰদেৱ এৱাৰ্ড পাইছিলে 1999ত। তেখেতে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱনীৰ ওপৰতো লিখিছিলে। কিতাপখনৰ নাম হৈছে ৰূপ তিহাৰ যাত্ৰী। এটা এটা ইম্পৰ্টেন্ট পইণ্ট মনত ৰাখিব। তাৰপিছত তেখেতে বৈষ্ণৱাইট চেইন শংকৰদেৱৰ ওপৰত জীৱনীৰ ওপৰত লিখিছিলে ধন্য নাৰা তানু ভাল। এইটো এটা ইম্পৰ্টেন্ট পইণ্ট মন দিব। তেখেতে চেকোভিয়ান এটমস্ফিয়াৰ মানে থিম হয় এক প্ৰকাৰত চেকোভিয়ান এটমস্ফিয়াৰ তেখেতে ইন্ট্ৰডিউচ কৰিছিলে অসমীয়া লেংগুৱেজত। এইটো এটা ইম্পৰ্টেন্ট পইণ্ট মনত ৰাখিব। তো এইবিলাক পঢ়োঁতে আপোনালোকে যোনবোৰ বোল্ডত দিয়া আছে সেইবোৰত অলপ গুৰুত্ব দিব। আৰু ফাৰ্ষ্ট এণ্ড দ্য ফৰমষ্ট ইম্পৰ্টেণ্ট হৈছে কিতাপখন কোনে লিখিছে, অথৰ কোন, আৰু অথৰজনৰ লগতে এই এক্সট্ৰা ইনফৰমেশ্যনখিনি। ইয়াৰবিলাক বহুত এটা ইম্পৰ্টেণ্ট নহয়, কিন্তু ষ্টিল চাই গ'লে ভাল। নেক্সট 1970ত পাইছিলে মহাত্মাৰ পৰা ৰূপকোঁৱৰলৈ। লেখকৰ নাম লক্ষ্মীনাথ ফুকন। 1974ত পাইছিলে গোলাম নামৰ শ্বৰ্ট ষ্টৰিজৰ কিতাপখনে। লেখকৰ নাম সৌৰভ কুমাৰ চলিহা। তেখেতে অসম ভেলী লিটাৰেৰী এৱাৰ্ড পাইছিলে 1995ত। নেক্সট 1975ত পাইছিলে ককা দেউতাৰ হাৰ নামৰ নভেলখনে। লেখকৰ নাম নৱকান্ত বৰুৱা। তেখেতে পদ্মভূষণ পাইছিলে 1976ত, অসম প্ৰকাশন পৰিষদৰ এৱাৰ্ড পাইছিলে 1974ত, আৰু অসম ভেলী লিটাৰেৰী এৱাৰ্ড পাইছিলে 1993ত। নেক্সট 1976ত পাইছিলে শৃংখল নামৰ শ্বৰ্ট ষ্টৰিজৰ কিতাপখনে। লেখকৰ নাম ভৱেন্দ্ৰনাথ শইকীয়া। তেখেতে পদ্মশ্ৰী পাইছিলে 2001ত, আৰু অসম ভেলী লিটাৰেৰী এৱাৰ্ড পাইছিলে 1990ত। নেক্সট 1977ত বকুল বনৰ কবিতা নামৰ পয়েট্ৰি কিতাপখনে পাইছিলে। কবিতাৰ অথৰৰ নাম আনন্দ চন্দ্ৰ বৰুৱা। তেখেতক পপুলাৰলি জানা হয় বকুল বনৰ কবি বুলি। এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট মনত ৰাখিব, বহুত এক্সামত এতিয়ালৈকে আহিছে। তেখেতে পদ্মশ্ৰী পাইছিলে 1970ত। নেক্সট 1978ত পাইছিলে পিতা পুত্ৰ নামৰ নভেলখনে। লেখকৰ নাম হোমেন বৰগোহাঁই। তেখেত অসম সাহিত্য সভাৰ প্ৰেছিডেণ্ট হৈছিলে 2001ত। তেখেতে অসম ভেলী লিটাৰেৰী এৱাৰ্ড পাইছিলে, নীলমণি ফুকন এৱাৰ্ড পাইছিলে অসম সাহিত্য সভাৰ পৰা, শ্ৰীমন্ত শংকৰদেৱ এৱাৰ্ড পাইছিলে, মৎস্যেন্দ্ৰনাথ এৱাৰ্ড পাইছিলে 2015ত। এখেতৰ কথা আৰু অলপ ভালকৈ জানি ল'ব, নিজৰ ফালৰ পৰা পঢ়ি ল'ব, কাৰণ কি ইম্পৰ্টেণ্ট এজ এন অথৰ। 1979ত পাইছিলে সোণালী জাহাজ নামৰ পয়েট্ৰি কিতাপখনে। লেখকৰ নাম ভৱেন বৰুৱা। তেখেতে অসম পাব্লিকেশ্যন ব'ৰ্ড লিটাৰেৰী এৱাৰ্ড পাইছিলে 1978ত। নেক্সট হৈছে 1980ত পাইছিলে পৃথিৱীৰ অসুখ নামৰ শ্বৰ্ট ষ্টৰিজৰ কিতাপখনে। লেখকৰ নাম যোগেশ দাস। তেখেতে অসম পাব্লিকেশ্যন ব'ৰ্ড লিটাৰেৰী এৱাৰ্ড পাইছিলে 1978ত। নেক্সট 1981ত পাইছিলে কবিতা নামৰ পয়েট্ৰি কিতাপখনে। লেখকৰ নাম নীলমণি ফুকন জুনিয়ৰ। তেখেতে জ্ঞানপীঠ এৱাৰ্ড পাইছিলে 2020ত, পদ্মশ্ৰী পাইছিলে 1990ত, আৰু অসম ভেলী লিটাৰেৰী এৱাৰ্ড পাইছিলে 1997ত। আজি ইমানতে শেষ কৰিলোঁ। নেক্সট ছেশ্যনটোত আৰু কেইটামান এৱাৰ্ড আৰু কেইখনমান কিতাপ আৰু লেখকৰ কথা লৈ ভিডিঅ' এটা বনাম। যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।